হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি আমি আৰম্ভ কৰিব লৈছোঁ আসাম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ ওপৰত যিখিনি পোষ্ট ওলাইছে, ঠিক আছে। চ' সেই পোষ্টখিনিৰ বাবে আমি কি কি বস্তু পঢ়িব লাগিব আৰু কেনেধৰণৰ কুৱেশ্যন চাব লাগিব, তাৰ আদি সকলো কথা পাতিম। তাৰ আগতে এটা কথা কওঁ যে যদি আপোনালোক কোনোবাই মোৰ চেনেল প্ৰথম ভিজিট কৰিছে, তেন্তে সেইসকলে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো ক্লিক কৰিব। এতিয়া আমি আহিছোঁ, ধৰি লওক জুনিয়ৰ এছিষ্টেণ্টৰ যিখিনি এইচ অ' ডি লেভেলৰ, ডিষ্ট্ৰিক লেভেলৰ বাবে যিখিনি মানে চিলেবাছ আছে, জেনেৰেল ইংলিছ, জেনেৰেল নলেজ আৰু লজিকেল ৰিজনিং আৰু কমিউনিটিভ এপ্টিটিউড আৰু কম্পিউটাৰ টেষ্ট আদিয়ে যিখিনি চিলেবাছ দিছে, এই সকলো পোষ্টৰ বাবে ছেইম, মানে ছেকশ্যন এছিষ্টেণ্টৰ বাবেও ছেইম, আৰু লগতে যিখিনি আছে ফৰ ছাব অৰ্ডিনেৰী ইঞ্জিনিয়াৰ সেইখিনিৰ বাবেও ছেইম, আৰু যিখিনি আছে পাম্প অপাৰেটৰ সেইখিনিৰ বাবে অলপ বেলেগ হ'ব পাৰে। তেওঁলোকে আই টি আৰ যিখিনি টেকনিকেল নলেজ সেইখিনি অলপ চাব লাগিব, তাৰে টেকনিকেল যিখিনি মানে থিয়ৰী আছে সেইখিনিৰ ওপৰত আপোনালোকে 25 কুৱেশ্যন চাব লাগিব, মানে অলপমান মিনিমাম পঢ়িব লাগিব, বাকী চব এজ ইট ইজ ছেম। ফ্ৰেণ্ডছ, তাতে মই এটা কথা ক'ব লৈছোঁ যে মই আপোনালোকৰ ওচৰলৈ কোনো ধৰণৰ ভিডিঅ' এনেকৈ আগবঢ়াই নিব পৰা নাই, মেথছৰে হওক বা ৰিজনিঙৰ প্ৰশ্নই হওক, যিখিনি জেনেৰেল এৱেৰনেছে হওক, আদি সকলো প্ৰশ্ন মই আপোনালোকক আগবঢ়াই পৰা নাই। যদি ফ্ৰেণ্ডছ, ইয়াৰ লগতে মই এটা কথা ক'ব লৈছোঁ যে মই যিখিনি চিলেবাছ আপোনালোকৰ ওচৰলৈ আগবঢ়াই আনিব লাগিছিলে, সেইখিনি চিলেবাছ মই হয়তো আগবঢ়াই আনিব পৰা নাই। ত' তাৰ কাৰণে আপোনালোকে বেয়া নাপাব, আৰু মই অলপ কামত ব্যস্ত থকাৰ বাবে আপোনালোকৰ ওচৰলৈ মই আগবঢ়াই আনিব পৰা নাই। কিন্তু আপোনালোকে যদি আমাৰ হোৱাটছআপ গ্ৰুপত জইন হ'ব বিচাৰে, তেন্তে হোৱাটছআপ গ্ৰুপৰ লিংক টেক্সট মেছেজত দি থোৱা আছে, তাৰ থ্ৰুৱেদি গৈ আমাৰ গ্ৰুপত এড হ'ব পাৰে, আৰু গ্ৰুপৰ থ্ৰুৱেদি আপোনালোকে সেই কুৱেশ্যন পেটাৰ্ণসমূহ বা সেই PDF ফাইলসমূহ আপোনালোকে সংগ্ৰহ কৰিব পাৰে। চ' তাৰ থ্ৰুৱেদি আপোনালোকে সেই কি মানে চিলেবাছখিনি, কেনেধৰণৰ কুৱেশ্যনখিনি আহিব আৰু কেনেধৰণৰ কি কি হ'ব মানে পেটাৰ্ণটো, চ' তাৰ থ্ৰুৱেদি আপোনালোকে গম পাব। চ' ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টোত ইমানেই।